নমস্কাৰ সকলোকে আজি আমি ইউটিউব চেনেলৰ প্ৰথমটো ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াই দিব বিচাৰিছোঁ আশা কৰোঁ আপোনালোক সকলো কুশলে আছে আচ্ছা আজি আমি ডিসকাস কৰিম আমাৰ লাষ্ট যোনটো কোৱেশ্চন পেপাৰ কৰা হৈছিল এলপি 2019 ৰ তাৰ কিছু অংশ থাকি গৈছিল তাৰ আমি বাকি থাকি যোৱা কোৱেশ্চনখন চাম আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ কোডিং ডিকোডিংৰ ওপৰত এটা টপিক কোডিং ডিকোডিংখিনি বেসিক্যালি আমাৰ ৰিজনিংৰ ওপৰত এটা কথা অবজাৰ্ভ কৰিব পাৰে যে ডাবল এছ আছে সেইকাৰণে মোৰ ইয়াতে দুটা 19 আহিছে নমস্কাৰ সকলোকে আশা কৰোঁ আপোনালোক সকলো কুশলে আছে আৰু সকলোৰে প্ৰিপাৰেচন খুব সুন্দৰভাৱে চলি আছে Two friends X and Y start running and they run together for 50 meters. দুজন বন্ধু X আৰু Y এটা জায়গাৰ পৰা আমি স্টাৰ্ট ৰান কৰা মানে দৌৰা আৰম্ভ কৰিলে বুলি কম নমস্কাৰ সকলোকে আপোনালোক সকলো কুশলে আছে ইজি মেথছৰ এটা ভিডিঅ'লৈ মই সৰজ ডংকা আপোনালোক সকলোকে আদৰণি জনাইছোঁ আজিৰ ক্লাছত আমি আলোচনা কৰিম আমাৰ কম্পিটিটিভ এক্সামত প্ৰায় দেখা পোৱা এটা গুৰুত্বপূৰ্ণ টপিক কি যে প্ৰবলেমছ অন নাম্বাৰ তো বেসিক্যালি এই কথাটো কি হৈছে যে আমাৰ সাউণ্ডৰ অলপ প্ৰবলেম হৈ আছে তো সাউণ্ডৰ প্ৰবলেমৰ কাৰণে এইখিনি মই সেটিং কৰি আছোঁ ঠিক আছে থ্যাংক ইউ